Hey friends, মোৰ চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি মই ঘৰতে সিম্পল ষ্টাইলত আলু চাট বনাইছিলো। ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো। আহকচোন তেনে কেনেকৈ বনাইছো চাও। প্ৰথমতে আমি পদুনা পাত, ধনিয়া পাত আৰু 2-1 মছন্দৰীৰ পাত লৈ লৈছো। লগতে জলকীয়া দুটা লৈছো আৰু দুফুটা নহৰু। 15 মিনিট তেতেলিখিনি গৰম পানীত তিয়াই থলো। তাৰ পিছত তেতেলিখিনি চেপি প্লাই তাৰ ৰসটো উলিয়াই ললো। তাৰ পিছত পদুনা, ধনিয়া আৰু মছন্দৰী পাতখিনি লগতে জলকীয়া আৰু নহৰুখিনি মিক্সাৰ জাৰটোত ঢালি দিলো আৰু এটা সুন্দৰ পেষ্ট তৈয়াৰ কৰি ললো। লগতে অকমান নিমখ আৰু 2 চামুচমান পানী দি দিলে পেষ্টটো ধুনীয়া হয়। আমাৰ গ্ৰীণ চাটনি তৈয়াৰ হৈ গ'ল। এতিয়া আমি লৈছো 4টা বইল কৰি থোৱা আলু আৰু নিজৰ মন পছন্দৰ আকাৰত কাটি দিছো আৰু পিচ পিচ কৰি যেনেকৈ মন যায়। এতিয়া আমি এখন পেনত অলপ ৰিফাইন তেল লৈ আলুখিনি অকমান ফ্ৰাই কৰি লম। ফ্ৰাইটো অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিলে ভাল। আলুখিনি অকমান কটকটীয়া টাইপৰ হ'লে বেছি ভাল, মানে তেতিয়া খাবলৈ বেছি টেষ্টি হয়। ওপৰৰ পৰা পেলাই দিলে যাতে কটকটকৈ শব্দ এটা হয়, সিমানখিনি ফ্ৰাই কৰিলে ভাল হয়। এতিয়া বাটি এটাত আমি আলুখিনি লৈ লৈছো। প্ৰথমতে অকণমান ৰেড চিলি পাউডাৰ দিছো। তাৰপিছত ধনিয়া আৰু জিৰা গুড়ি অলপ দিছো। অকণমান নিমখ, ক'লা নিমখো ল'ব পাৰে। আগতে তৈয়াৰ কৰি লোৱা গ্ৰীণ চাটনি অলপ আৰু 1 বা 2 চামুচ তেতেলী পানী। অলপ চাট মছলা আৰু আমি ইয়াত পিয়াজ, বিলাহী আৰু ধনিয়া সৰু-সৰুকৈ কুটি কুটি দি দিছো। আমি ইয়াত আৰু নিজৰ মন পছন্দ মতে বহুত কিবা কিবি দিব পাৰো, যেনেকৈ গাজি, মগু বা বইল কৰিও মগুটো দিব পাৰো। অলপমান টমেটো চচো দি দিছো আৰু অলপমান ভুজিয়া দি দিছো আৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিম। আপোনালোকৰ ওচৰত যদি দৈ থাকে কেতিয়াও স্কিপ নকৰিব, 1 বা 2 চামুচ দি দিব দৈ। টেষ্টটোও ভাল হ'ব, লগতে অলপ গ্ৰেভি হ'ব। মই দৈ নিদিয়াকৈ বনালো, যদিও খাবলৈ বিৰাট ধুনীয়া হৈছে। এনেকৈও ট্ৰাই কৰি চাব পাৰে। এতিয়া আমি বাউল এটাত উলিয়াই লৈছো। এতিয়া অলপমান ধনিয়া আৰু কেইটামান ভুজিয়া ছটিয়াই গাৰ্নিছ কৰি দিছো। গাৰ্নিচিংটো সম্পূৰ্ণ নিজৰ ওপৰত, আপোনালোকে আৰু কিবা কিবি দি ধুনীয়াকৈ গাৰ্নিছ কৰি দিব পাৰে। আলু চাট তৈয়াৰ হৈ গ'ল। ভিডিঅ'টো যদি চাই ভাল লাগিল, প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।